নমস্কাৰ মই নৱজিতে ছেকেণ্ড ফেজৰ নিযুক্তি সম্পৰ্কত যিটো মই ভিডিঅ' প্ৰস্তুত কৰি আহিছিলোঁ আৰু জনাইছিলোঁ যে ছেকেণ্ড ফেজৰ নিযুক্তি হ'ব যিহেতু 2022 চনতেই ছেকেণ্ড ফেজৰ নিযুক্তি দিয়া হ'ব বুলি মই জনাইছিলোঁ কিন্তু বৰ্তমান যিহেতু আপোনালোকে এটা খবৰ লাভ কৰিছে গতিকে এই খবৰটো কিমান দূৰ সঁচা কেতিয়া দিব কি কথা সেই সম্পৰ্কে হয়তো জানিব বিচাৰিব কাৰণ ছেকেণ্ড ফেজৰ নিযুক্তিৰ সন্দৰ্ভত বহুতেই ইতিমধ্যে আশাৰে বাট চাই আছে গতিকে সেইসকল প্ৰাৰ্থীৰ কাৰণে এই বিশেষ খবৰটো লৈ আহিছোঁ যোৱাকালি নিউজত যিটো প্ৰাগ নিউজত এটা বাতৰি সম্প্ৰচাৰ হৈছিলে সেই বাতৰিটোৰ সন্দৰ্ভত কিমান দূৰ সঁচা আছিলে সেই সম্পৰ্কে মোক বিভিন্নজনে হোৱাটছআপ যোগে সুধি আছিলে যে কিমান দূৰ সঁচা প্ৰকৃততে ছেকেণ্ড ফেজৰ নিযুক্তি হ'বনে নহ'ব আপুনি স্পষ্টকৈ কওক গতিকে মই এই সন্দৰ্ভত জনাব বিচাৰিছোঁ যে ছেকেণ্ড ফেজৰ নিযুক্তি হ'ব ইয়াত কৈ যে পুনৰ শিক্ষক নিযুক্তি দিয়া হ'ব 1,00,000 চাকৰিৰ মাজতে দিয়া হ'ব এই নিযুক্তি অনুজ পেগু ডাঙৰীয়াৰ এই ঘোষণা আছিলে গতিকে এই ঘোষণাটো প্ৰকৃততে যিহেতু নিউজ চেনেলৰ কিছুমান বাতৰি সঁচাও হয় কিছুমান মিছাও হয় গতিকে এই বাতৰিটো কিমান দূৰ সঁচা আছিলে প্ৰকৃততে শিক্ষামন্ত্ৰী মহোদয়ে স্পষ্টকৈ কৈছিলে নাই নিজ মুখেৰে আপুনি শুনিবলৈ পাব শিক্ষামন্ত্ৰী মহোদয়ৰ মুখৰ পৰা গতিকে মই এই ক্ষেত্ৰত ক'ব বিচাৰিছোঁ যে তেখেতে স্পষ্টকৈ কোৱা নাই যে ছেকেণ্ড ফেজৰে নিযুক্তি হ'ব বুলি কোৱা নাই কিন্তু এটা পৰ্যায় হ'ব বুলি কৈছে এটা পৰ্যায়ৰ নিযুক্তি হ'ব কিন্তু কেতিয়া হ'ব সেই সম্পৰ্কে তেখেতে জনোৱা নাই কিন্তু আমি বুজি ল'ম যে ছেকেণ্ড ফেজৰে নিযুক্তি দিয়া হ'ব কিন্তু কেতিয়া দিব যদি দিয়া দেৰি কৰে তেতিয়াহ'লে পুনৰ টেট অনুষ্ঠিত কৰি দিব লাগিব বা এনেকুৱা ধৰণৰ কথা কিছুমান আহি পৰে যদি ধৰক আগষ্ট ছেপ্টেম্বৰ মাহত যদি নিযুক্তি নহয় তেতিয়াহ'লে আকৌ টেট অনুষ্ঠিত কৰি নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিব লাগিব গতিকে সেইকাৰণে কিছুদিন ৰ'ব লাগিব গতিকে যদিহে এডভাৰ্টাইজমেণ্ট অতি সোনকালে কৰে ধৰক জুলাই মাহৰ ভিতৰত যদি এডভাৰ্টাইজমেণ্ট কৰে তেতিয়াহ'লে আগষ্ট মানত হয়তো নিযুক্তি হৈ যাব 1,00,000 নিযুক্তিৰ লগত যিখিনি শিক্ষকৰ পদ ইতিমধ্যে খালী হৈ আছে সেইখিনি পদ পূৰণ হ'ব গতিকে টেট পাতিয়ে পুনৰ নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিবনে নে আগতে যিসকল উত্তীৰ্ণ হৈ আছিলে সেইসকলকে দিবনে বৰ্তমানলৈকে স্পষ্টকৈ কৈ দিয়া নাই শিক্ষামন্ত্ৰী মহোদয়ে গতিকে শিক্ষামন্ত্ৰী মহোদয়ে সাংবাদিকৰ আগত কি বুলি কৈছিলে আপোনালোকে এবাৰ শুনি লওক আগন্তুক এই বছৰটোৰ ভিতৰত যে 1,00,000 নিযুক্তি তাত শিক্ষক নিযুক্তিৰ আৰু পৰিক্ৰমা আছে নেকি আৰু এটা পৃষ্ঠা আছে নিশ্চিতভাৱে আৰু এটা পৃষ্ঠা আছে আৰু শিক্ষক নিযুক্তি এই বছৰ হ'ব আপোনালোকে যিহেতু শিক্ষামন্ত্ৰী মহোদয়ে মন্তব্য যিটো শুনা পালে গতিকে যিটো আপুনি নিশ্চিত হ'ল যে শিক্ষকৰ আৰু এটা পৰ্যায়ৰ নিযুক্তি সম্পন্ন হ'ব 2022 চনৰ ভিতৰত গতিকে কেতিয়া হয় কিমান পদ দিয়ে কি কথা বৰ্তমানলৈকে আমি জানিব পৰা নাই পৰৱৰ্তী পৰ্যায়ত যদি সেই জানো নিশ্চয় আপোনালোকক জনাম এই সম্পৰ্কে তেতিয়াহ'লে আৰু ভিডিঅ' আপোনালোকে পাই থাকিব আৰু ছেকেণ্ড ফেজৰ নিযুক্তি সন্দৰ্ভত যিহেতু যিসকলে ধৰক আশাৰে বাট চাই আছে তেওঁলোকৰ এটা সপোন আছে যে ছেকেণ্ড ফেজৰ নিযুক্তি হোৱাটো তেওঁলোকে বিচাৰে তাত চাকৰি কৰা তেওঁলোকৰ সপোন আছে সেই সপোন যাতে পূৰণ হয় এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পাব নিশ্চয় লাইক এটা কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰিব ধন্যবাদ